বন্ধুসকল আজি আমি কথা পাতিম যেতিয়া কোনো এজন অপৰাধীক ফাঁসি দিয়া হয় তেতিয়া কিবা কাৰণবশত যদি ফাঁসি দিয়া ৰছীডাল ছিঙি যায় বা জল্লাডাল লিভাৰডাল টানুতে ভাঙি যায় অথবা ডিঙিৰ পৰা যদি ৰছীডাল এৰাই যায় তেন্তে কি হ'ব পুনৰ সেই অপৰাধীজনক ফাঁসি দিয়া হ'বনে এইবোৰৰ বিষয়ে আলোচনা কৰিম গতিকে ভিডিঅ'টো একেলগে চাই থাকিব আপোনালোকে নিশ্চয় অৱগত যে আমাৰ ভাৰতবৰ্ষত দুটা ক্যাটাগৰীত ফাঁসি দিয়া হয় প্ৰথমটো হৈছে টু বি হ্যাং টিল ডেথ আৰু দ্বিতীয়টো হৈছে হ্যাং টু ডেথ প্ৰথমটোত অপৰাধীজনক 30 মিনিট ধৰি ৰছীডালত উলুমাই ৰখা হয় আৰু দ্বিতীয়টোত 10 মিনিট সময় ধৰি ৰছীডালত উলুমাই ৰখা হয় ফাঁসি দিয়াৰ সময়ত উপস্থিত থাকে জেল অধীক্ষক এক্সিকিউটিভ মেজিষ্ট্ৰেট জল্লাদ আৰু ডক্টৰ ফাঁসি দিয়া ৰছীডালৰ আকাৰ 1.5 ইঞ্চি ডাঙৰ হয় ফাঁসি দিয়াৰ পিছতে অপৰাধীজনক ৰছীডালত নিৰ্ধাৰিত সময়লৈকে উলুমাই ৰখা হয় নিৰ্ধাৰিত সময়ৰ শেষ হোৱাৰ পিছতে ডক্টৰে পৰীক্ষা কৰে অপৰাধীজনৰ মৃত্যু হৈছে নে নাই বুলি আৰু কিবা কাৰণবশত যদি ফাঁসি দিয়াৰ সময়ত ৰছীডাল ছিঙি যায় বা জল্লাডাল লিভাৰডাল টানুতে যদি ভাঙি যায় বা ৰছীডাল ডিঙিৰ পৰা যদি এৰাই যায় তেতিয়া পুনৰ সেই অপৰাধীজনক ফাঁসি দিয়া নহয় কাৰণ ভাৰতবৰ্ষৰ সংবিধান অনুসৰি এজন মানুহক দুবাৰ ফাঁসি দিয়া নহয় যদি অপৰাধীজন জীৱিত অৱস্থাত থাকে বা কিছু পৰিমাণৰ হলেও যদি উশাহ নিশাহ লৈ থাকে তেন্তে অপৰাধীজনক বচাবলৈ সম্পূৰ্ণ চেষ্টা কৰা হয় লাগিলে সি যিমান ডাঙৰ অপৰাধী নকৰক কিয় তেওঁক সম্পূৰ্ণৰূপে সুস্থ কৰি তুলিবলৈ প্ৰয়াস কৰা হয় বন্ধুসকল এয়া হৈছে আমাৰ ভাৰতবৰ্ষ আৰু এয়াই আমাৰ সংবিধান যাৰ বাবে আমি সকলোৱে গৌৰৱ অনুভৱ কৰোঁ বন্দে মাতৰম ধন্যবাদ ভিডিওটো ভাল লাগিলে নিশ্চয় লাইক আৰু শেয়াৰ কৰিব আৰু আপুনি যদি নতুন তেন্তে এনে ধৰণৰ ভিডিওবোৰ পাই থাকিবৰ বাবে আসামিজ টেক সাপোৰ্ট ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব ধন্যবাদ বন্ধুসকল পুনৰ লগ পোৱা আশাৰে আজিলৈ বাই